ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰীৰ কবিতা ৰূপৰ মুদ্ৰা সোণৰ মুকুট। প্ৰেমিক অথবা বিপ্লৱী কবিসকল ইমান দিনে কিনো আঁকিলা প্ৰেম আৰু বিপ্লৱৰ মনোমুগ্ধকৰ ছবি। ভালপোৱাই দেখোন উটি গ'ল ৰূপৰ নদীত, বিপ্লৱ টোপনিত। উৰুৱাই দিলাহে কবি আকাশৰ গভীৰ নীলাত, ৰঙৰ কত যে প্ৰেমৰ চিলা, তেজৰ নিচান। কবিহে দেখোন জিলিকি থাকিল আকাশৰ তৰা হৈ, জীয়াই থাকিল জানো ভালপোৱা অথবা বাৰুদ। বেচেৰা সঁচা প্ৰেমিকৰ অৱস্থা চোৱা, অস্থিৰ নাৰ্ভক শান্ত কৰিবলৈ কতবাৰ যোৱা হ'ল নিমহাঞ্চ, খোৱা হ'ল কত পেক্সিল, ডুক্সেটিন, এষ্টাজোলাম, এণ্টি ডিপ্ৰেছেণ্ট অথবা মুড লিফটিং। প্ৰেমিকটো কোন আজি আৱেগিক মূৰ্খৰ এটা পোচাকী নাম। নিমহাঞ্চৰ বন্ধ কোঠৰীত পৰি ৰয় ৰোমিও, মজনু, লাইলা, চিৰিন। হোৱা যদি প্ৰেমৰ কবি মোৰ দৰে হোৱা, কাটি টুকুৰা টুকুৰ কৰি নিক্ষেপ কৰাচোন মোৰ শৰীৰৰ প্ৰতিটো টুকুৰা দাও দাওকৈ জ্বলি থকা অগ্নিপিণ্ডত। জ্বলি পুৰি যোৱাৰ আগতে উচ্চাৰণ কৰিব অস্ফুট স্বৰেৰে এটাই শব্দ, যি শব্দ হেৰুৱাৰ দিনাই মৃত্যু হ'ব পৃথিৱীৰ। সমুদ্ৰ শুকাই যাব, নৈবোৰ তেজ হ'ব, উল্কা পাতত চাৰখাৰ হৈ যাব সেউজীয়া। দিশহাৰা হৈ গ্ৰহ নক্ষত্ৰবোৰ এটাই আনটোক খুন্দিয়াই চিৰকালৰ বাবে নিঃশেষ হৈ যাব। ধপধপাই এটা সময়ত নিথৰ হৈ পৰিব আকাশত উৰি ফুৰা হাজাৰ বিজাৰ চৰাই। কি যাদু এটা শব্দৰ ভালপোৱা, ভালপোৱা। ভালপোৱা যেতিয়া নাই, ক'তো একো নাই, চৰাচৰ নিষ্প্ৰাণ নিস্তব্ধ। ভালপোৱা আৰু বিপ্লৱ একেটা মুদ্ৰাৰেই ইপিঠি সিপিঠি। উলম্ব ৰূপৰ মুদ্ৰাৰ এতিয়া এটাও পিঠি নাই। কবি নিৰুদ্দেশ ৰূপৰ মুদ্ৰা আৰু সোণৰ মুকুটৰ সন্ধানত দেশে বিদেশে।